Guwahati nightlife. Yo bro, Guwahati nightlife. Traffic jamot phosi. আজি বৰষুণ 3 দিন 4 দিন হৈ গ'ল বৰষুণে দি আছে গুৱাহাটীত কি হৈছে বৰষুণতো এতিয়া গাহৰি কিনিব গৈ আছো ৰাতিটো আমি এয়া এখন ইয়াত আছে বাইকলে এতিয়া আজি গাহৰি কিনিব গৈ আছো চাই দেৱা আপুনি আজি আকৌ নতুন guys, আমি এয়া গাহৰিটো ললো এতিয়া যাওঁ আৰু গাহৰিৰ লগত কি লৈছে গাহৰিৰ লগত বেলেগ বস্তু এইটো আহি পালো এতিয়া গৈ আছো এয়া কি লৈছে জানো বিলাহী পুৰা ঠিকি আহিছে অৱস্থা নাই আমাৰ ৰুমত যাম প্ৰিপেৰেশ্যনটো কৰি থৈ দিছে চাগে লগৰকেইটাই তো চাই লওঁ আহি পালো বহুত বৰষুণ এই 4 দিন 5 দিন ইমান বৰষুণ ছাৰে এতিয়া চোলা পিন্ধিব লৈছে ব্লগত আহিব বুলি হেল্ল' গাইজ ইহঁতে অকল ইয়ে কৰিব পাৰে মোক নিদি মোৰ চেহেৰা নিদিব এইটো ইয়ে গান লিখিম বুলি কয় সেইদিনাৰ পৰা গানে লিখা নাই এইটো মহাশয়ে গান লিখে বোলে ট্ৰেজেডি হৈছে বুলি কিন্তু গানে লিখা নাই ক'ত গ'ল তোৰ গানটো ক'ত গ'ল দুবাৰ লাগে পিন্ধি আছে কাপোৰটো কি হ'ব চোলা এটা পিন্ধিব নাজানে কি বনাবি নালাগে এনেকৈ কাটিব দিছোঁ 1 পিচ খালে মানে পেট ভৰি যাওঁ বুলি মিডিয়াম চাইজত কাটিবলৈ দিছোঁ কিমানটো এটা খালে এনেকৈ নাগাকেইটা এনেকৈ এইটো লেতেৰা লাগে আৰু আমি এনেকৈ খাওঁ বহুতে বেয়া পায় আমি এনেকৈ কি এইটো মাংস ইয়াৰ মাংস বনোৱা ষ্টাইল বেলেগ দেই এক্সপ'জ কৰি দিছোঁ আজি এই সিহঁতৰ মাংস বনোৱা ষ্টাইল কি বনাই আছা ছাৰ বনোৱাবিলাক চবেই জানে এইবোৰ দেখে থাকে এইপিনে দেখাইছে আৰু ডাঙৰ দেখালেহে বহুত ডাঙৰ ছোৱালীটো তয়ে আছিলে নেকি দিব কালাৰৰ তয়ে আছিলে নেকি এইটো ছোৱালী খুলিলে উল্টা লাগি যাব
আজি খাওঁ আৰু টমেটো দি দিলোঁ টমেটো ভোট জলকীয়া আৰু এইটো দি দিওঁ এইটো দি ভালকৈ লোৱা এতিয়াই ভাল লাগিছে হৈয়ে গ'ল আৰু খাবই পাৰি এইটো দি দিলে হৈ গ'ল আমাৰ আজি ব্লগ বনিয়ে দিব এইটো গৰম পানীটো যাব এইটো ইয়াতে দি দিবি আজি টেঙা হ'ব দেই কিবাটো বেম্বু চুটটো অলপ ভাল হয় মানে নিউলি প্ৰিপেয়াৰ কৰা হয় নেকি আজি দুটা কুকমেণ্ট দেই ইহঁতিহে বোলে মোক কোনোবাই নাই ধুইলো না এতিয়াহে অলপ কালাৰ আহিছে আবার গাঁৱৰটো এতিয়া এনেকা ষ্টাইল হৈ গৈছে মজা লাগিব বঢ়িয়া গোন্ধ বঢ়িয়া হৈছে এইটো এই চেফটো বহুত ডেঞ্জাৰ আছে দেই আমাৰ 15 মিনিট পটল চটল দি দিলোঁ বাপেকে এতিয়াতো হিপ হপ ষ্টাইল বুলি কয় এইটো আমাৰ ষ্টাইলৰ গাহৰি মাংস বনোৱা দেই এইকেইটা কুকিং মেনকেইটা লোকক ব্লেম কৰা মানুহে দেখিছ নাই নিজে পানী ঢালিব কৈ পিনি এতিয়া পানীটো বেছি হৈ গ'ল বোলে এইয়া ঠিকে আছে এইটো পানী ঠিকে আছে এইটো অলপতো উতলিব লাগিব না এইটো কিবা পটলে নিসিজিব অলপ কম হ'লে বোলে কাৰ ব্লগ আদা জেমছ আদা জেমছৰ ফুটবল মাৰা চাই আছে বোলে বিগ ফেন বোলে বিগ ফেন এই টু হোপলেছৰ মানুহকেইটা বিগ ফেন দেই এইটো আপোনাৰে ভিডিঅ' চাই আছে মা আপোনাৰ বড়োৰাই আদা জেমছ ইউ আদা জেমছ বিগ ফেন हांगोन मालाबा लोगो हमनो रेप खालामनो जानोबो आरो जेम्स रेप आरो मिउजिक भिडिअ अके ओमफ्राय इलाय मा खालामनो मांग হৈ গ'ল খাইছো আৰু খাবলৈ বঢ়িয়া হৈছে আজি মাংসটো গ্ৰেভি বনাইছো গ্ৰেভি মানে ঝোলে বনাইছো মানুহ বেছি যে অলপ বেছিকৈ খাই যায় ইয়াতে সেইকাৰণে অলপ ঝোলটো বেছিকৈ থৈছোঁ আৰু